নিশ্চয়াইছে ভিডিঅ'টো কেনেধৰণে হ'বলৈ গৈ আছে আৰু পোনপ্ৰথমে আপোনালোকে শুনিলেই মুখ্যমন্ত্ৰী মহোদয়ে কেনেদৰে কোনসমূহ কথা কলে হয় সকলোখিনি কথা আজিৰ এই ভিডিঅ'টোত ভালদৰে আলোচনা কৰিম যদি আপোনালোকে বিনামূলীয়াকৈ আপোনালোকে চাউল পোৱা নাই আৰু ৰেচন কাৰ্ড দিবলৈ গৈ আছে কিমানক দিব কিমান ব্যক্তিক দিব সকলোখিনি কথা শুনিলেই আৰু কেনেদৰে কোনসমূহ কথা আপোনালোকে কামখিনি কৰিব লাগিব সকলোখিনি আজিৰ এই ভিডিঅ'টোত বিতংভাৱে আলোচনা কৰিম ভিডিঅ'টো শেষলৈকে চাওক শেষলৈকে চাব বুলি আশা কৰিছোঁ শেষত ভিডিঅ'টো চাই কেনে পালে কমেণ্টৰ জৰিয়তে জনোৱাৰ লগতে চেনেলটোৰ জড়িত নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেলেগটো প্ৰেছ কৰি অল কৰি থ'ব যাতে নতুন ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাবলৈ পায় তো এতিয়া এনে বহুতো পৰিয়াল আছে যি নেকি পৰিয়ালৰ কি হয় ৰেচন কাৰ্ড থকা নাই তেওঁলোকৰ আৰু ৰেচন কাৰ্ড নথকাৰ বাবে বিভিন্ন ধৰণৰ সা সুবিধাসমূহ তেওঁলোকে পোৱা নাই ধৰি লওক ৰেচন কাৰ্ড থাকিলে অৰুণাচনী পায় ৰেচন কাৰ্ড থাকিলে আয়ুস্মান ভাৰতৰ সেইখিনি ক্ষেত্ৰত মেডিকেলৰ সেইখিনি ফ্ৰী ট্ৰিটমেণ্টখিনি পায় আৰু ৰেচন কাৰ্ড থকাৰ লগে লগে সেইখিনি চাউল পায় মাহে মাহে তো বিভিন্ন ধৰণৰ সা সুবিধাসমূহ তো সেইখিনি পোৱা নাই আৰু এতিয়া সেই যি পৰিয়ালসমূহ আছে ধৰি লওক কোনোবা ব্যক্তি কাৰোবাৰ ঘৰত পোৱা নাই তেওঁলোকে কিন্তু ৰেচন কাৰ্ড পাবৰ বাবে আবেদন কৰিছিলে কিন্তু তেওঁলোকে পোৱা নাই তো এতিয়াও বহুতখিনি পৰিয়ালক তেনেদৰে দিয়া হ'ল আৰু তেনেদৰে সেইখিনি তেওঁলোকে পাই আহিছে তো এইখিনি ক্ষেত্ৰত আপোনালোকে কৰিবলগা কাম বহুত বেছি একো একো বিশেষ একো নাই আপোনালোকৰ যিসমূহ এজেণ্ট আছে এজেণ্টত যেতিয়া আপোনালোকে চৰকাৰীভাৱে আনুষ্ঠানিকভাৱে সেইখিনি ঘোষণা কৰিব যে প্ৰায় নতুনকৈ আকৌ সেইখিনি আবেদন কৰিব পাৰিব বুলি তেতিয়া তেনেক্ষেত্ৰত আপোনালোকে কি কৰিব লাগিব সেই এজেণ্টৰ ওচৰৰ পৰা আপোনালোকে ফৰ্ম এখন পূৰ কৰি অৰ্থাৎ আপোনালোকে দিবই যিসকল ব্যক্তি এতিয়াও বাদ পৰি আছে নিজৰ নিজৰ এলেকাত সকলোখিনি কথা ত' তেতিয়া সেই ফৰ্মখন পূৰ কৰি পিনি আপোনালোকে দি দিয়াৰ লগে লগে আপোনালোকে আগন্তুক দিনত আকৌ আনুষ্ঠানিকভাৱে যেতিয়া ৰেচন কাৰ্ড বিতৰণ কৰিব তেতিয়া আপোনালোকে সেইখিনি পাব তো বহুতেই বেছি ভাল খবৰ আৰু আপোনালোকৰ যিসকলে যদি ৰেচন কাৰ্ড পোৱা নাই তেনেহ'লে আপোনালোকে এইখিনি ক্ষেত্ৰত গুৰুত্ব সহকাৰে কথাখিনি ল'ব যাতে আপোনালোকৰ ভৱিষ্যতে এইখিনি ক্ষেত্ৰত ৰেচন কাৰ্ডৰ যি সুবিধাসমূহ আপোনালোকে আদায় পায় যিহেতু সকলোৱে পাইছে যেতিয়া আপুনি পাব কিয়নো নালাগে যিহেতু আপোনালোকেও পাবলগীয়া হয় পৰিয়াল তো কিন্তু পোৱা নাই বিশেষ কিবা কাৰণত হয়তো পোৱা নাই বা আপোনালোকে আবেদন কৰিও পোৱা নাই তো তেনে ক্ষেত্ৰত আগন্তুক দিনত আহি আছে ভাল খবৰ তো আপোনালোকৰ বাবে সেইখিনিয়ে এটা ভাল খবৰ আৰু নতুন যদি কিবা আপডেট আহে এনেকুৱা ক্ষেত্ৰত যাতে আপোনালোকৰ কেতিয়া কেনেদৰে কোনসমূহ কাম কৰিব আৰু বাকী সেইখিনি ক্ষেত্ৰত আপোনালোকে আধাৰ কাৰ্ড হওক বা আপোনালোকৰ ফটোয়ে হওক সকলো আপোনালোকৰ পৰিয়ালৰ যিমান কেইজন আছে নাম সেইখিনি সন্নিৱিষ্ট কৰি আপোনালোকে ফৰ্মখনত পূৰ কৰি দি দিব ত' আগন্তুক দিনত ফৰ্ম যদি ওলায় ফৰ্মখন কিদৰে পূৰ কৰিব পাৰি বা আপোনালোকে কেনেদৰে ক'ত জমা কৰিব লাগিব বা ক'ত দিলে হ'ব সেইখিনি ক্ষেত্ৰত আগন্তুক ভিডিঅ'সমূহত জনাই থাকিম ত' আজিৰ এই ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে বহুতেই বেছি ধন্যবাদ ভিডিঅ' প্ৰথমতে কোৱাৰ দৰে চেনেলটোলৈ যদি আপোনালোক নতুনকৈ আহি আছে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব যাতে নতুন ভিডিঅ'সমূহ দি থকাৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাবলৈ পায় তো বহুতেই ভাল হ'ব কেবিনেটত সেইখিনি সিদ্ধান্ত গ্ৰহণ কৰিছে আগন্তুক দিনত কেতিয়াৰ পৰা কাৰ্যকৰী হয় সেইখিনি হ'লেই আপোনালোকৰ বাবে বহুত এটা ভাল খবৰ হ'ব ত' সেয়াই আছিলে আজিৰ ভিডিঅ'টোত আৰু কাইলৈ এটা নতুন ভিডিঅ' লগ পোৱা আজিলৈ মানে বাই বাই